কোনে চাকৰি পাইছে মই নিজেও নাজানো কোনো মোৰ ওচৰত কাকো ক'বৰ কাৰণে এজন কেণ্ডিডেটেও ইয়াত থকা অহা নাই ইমান ডাঙৰ নিযুক্তি এটা পৰীক্ষা হৈ গ'ল মুখ্যমন্ত্ৰীয়ে গমেই নাপালে কাৰ ল'ৰা ছোৱালীয়ে চাকৰি পাইছে মই মোৰ লগতেই যিকোনো প্ৰকাৰে কমিটি বা মই আমাৰ হাতে দিয়ে নিযুক্তি পাইছে তথাপিতো ৰিটাৰ্ণ পাছ কৰাৰ পিছত আপোনালোক এজনো মোৰ ওচৰত কিয় নাহিলে বা মোৰ লগৰ মন্ত্ৰী এজনৰ ঘৰত কিয় নাহিলে আহিবতো লাগিছিল কোনোবা এজন আচ্ছা ৰিটাৰ্ণত নোৱাৰে নাই অৰেলতো দুটা নম্বৰ বঢ়াই দিব পাৰে কিয় নাহিলে আমি সিদ্ধান্ত লৈছিলো যে অসমত যিমান সোনকালে পাৰো আমি এক লাখ চৰকাৰী চাকৰি ছ আৰু নিকা পদ্ধতিৰে আমি প্ৰদান কৰিম এই প্ৰক্ৰিয়া দুহেজাৰ একৈছ চনৰ মে' মাহৰ পৰা আৰম্ভ হোৱাৰ পিছত বৰ্তমানলৈ আমি তিৰান্নব্বৈ হাজাৰ পাঁচশ সাতাৱন্নগৰাকী প্ৰাৰ্থীক স্বচ্ছতা আৰু নিকা পদ্ধতিৰ মাজেৰে নিযুক্তি দিবলৈ সক্ষম হৈছোঁ দুহেজাৰ একৈছ বৰ্ষত আমি চাৰি হাজাৰ সাতশ ঊনাশীগৰাকী দুহেজাৰ বাইছ বৰ্ষত পঁয়ত্ৰিছ হাজাৰ এশ ত্ৰিছগৰাকী আৰু দুহেজাৰ তেইছ বৰ্ষত তেৱন্ন হাজাৰ ছশ আঠচল্লিছগৰাকী প্ৰাৰ্থী ইতিমধ্যে চৰকাৰক নিযুক্তি পাবলৈ সক্ষম হৈছে দুহেজাৰ চৌব্বিছ চনত শিক্ষা বিভাগত নতুন নিযুক্তি হৈছে আৰু আজি আমি অসম অসামৰিক সেৱা আৰু আন সংলগ্ন সেৱাসমূহত আঠশ চল্লিছগৰাকী প্ৰাৰ্থীক নিযুক্তি পত্ৰ দিবলৈ আগবাঢ়িছোঁ আনহাতে এই সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়াৰ ফলত নিযুক্তি পোৱা প্ৰাৰ্থীৰ সংখ্যা চৌৰান্নব্বৈ হাজাৰ তিনিশ সাতাৱন্নলৈ বৃদ্ধি পাইছে আৰু ইতিমধ্যে আমি ৰাজ্যত পঁয়ত্ৰিছ হাজাৰ নশ দহটা পদৰ বাবে নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছোঁ আৰু যাৰ ভিতৰত লোকসেৱা আয়োগৰ পৰৱৰ্তী বছৰ অৰ্থাৎ দুহেজাৰ তেইছ চনৰ বাবে অসমখনে এটা নতুন দিন দেখিছো আজি কোনে পাইছে মই নিজেও নাজানো কোনো মোৰ ওচৰত কাকো কবৰ কাৰণে এজন কেণ্ডিডেটেও ইয়াত থকা অহা নাই ইমান ডাঙৰ নিযুক্তি এটা পৰীক্ষা হৈ গল মুখ্যমন্ত্ৰীয়ে গমেই নাপালে কাৰ ল'ৰা ছোৱালীয়ে চাকৰি পাইছে আমাৰ যুৱক যুৱতীৰ যিটো সমাজৰ যিটো নেৰেটিভ তাক আমি কেনেকৈ গম পাওঁ লোকসেৱা আয়োগত যিমান কেইগৰাকী অধ্যক্ষ সদস্য নিযুক্তি হৈছে ময়ে নিযুক্তি দিছো মই মোৰ লগতেই যিকোনো প্ৰকাৰে কমিটি বা মই আমাৰ হাতে দিয়ে নিযুক্তি পাইছে তথাপিতো ৰিটাৰ্ণ পাছ কৰাৰ পিছত আপোনালোক এজনো মোৰ ওচৰত কিয় নাহিলে বা মোৰ লগৰ মন্ত্ৰী এজনৰ ঘৰত কিয় নাহিলে আহিবতো লাগিছিল কোনোবা এজন আচ্ছা ৰিটাৰ্ণত নোৱাৰে নাই অৰেলতো দুটা নম্বৰ বঢ়াই দিব পাৰে কিয় নাহিলে তাৰ কাৰণটো হ'ল যে আজি যুৱক যুৱতীসকলে এইটো কথা মানি ললে ফাইনেলি যে অসমত চাকৰিত নেপুতিজিমো নহয় কৰাপশনো নহয় এই কথাটো আজি মানুহে মানি ল'ল আৰু তাৰ উদাহৰণ আপোনালোকে এতিয়া যদি মই কাৰোবাৰ দেউতাক মাকৰ নাম শুনো হয়তো মই জানিমো চাকৰি কৰাত যেতিয়া লগ পাম তেতিয়া মই আপোনালোকক সুধিম মা তোমাৰ নাম কি বাবা তোমাৰ নাম কি দেউতা মায়ে কোন কৰে হয়তো মোৰ চিনাজানা মানুহ বহুতেই ওলাব মই ইমান আজি ফিফটি ফাইভ ইয়াৰ্চৰ দহ বছৰ বাদ দি গোটেই এঘাৰমান বছৰৰ পৰাই মই সামাজিক জীৱনত আছোঁ কাৰোবাক চিনিও পাম কিন্তু কোনেও সাহসো নকৰিলে ওচৰত আহিবৰ কাৰণে কোনো মন্ত্ৰীৰ ওচৰত নগ'ল কোনো এম এল এৰ ওচৰত নগ'ল কাৰো ওচৰত নগ'ল তাৰমানে সমাজে ইমিডিয়েটলি কেপচাৰ কৰি লয় যে কি চলি আছে আজি মানুহৰ মূৰত সোমাই গ'ল যে চৰকাৰী চাকৰিত টকা পইচা নহয় চৰকাৰী চাকৰিত কোনেও টকা পইচা নলয় এইটো মেছেজ আমি দিয়া মেছেজ আজি যদি ইয়াত ট্ৰান্সপাৰেঞ্চি হৈছে ডেট ইজ বিকজ অফ দ্য পলিটিচিয়ান বিকজ আমি সিদ্ধান্ত লৈছিলোঁ যে আমি নেপটিজিম আৰু কৰাপশ্যন কৰিব নিদিওঁ দিছ ইজ অল বিকজ অফ দ্য পলিটিচিয়ান অফ আছাম দেট উই হেভ ডিচাইডেড নহ'লেতো কিবা কৰি এক দুই নম্বৰ ইফাল সিফাল কৰিয়ে দিব পাৰি অৰেলত পোৱা নম্বৰটো দুটা এটা নম্বৰ বদলাই দিওঁতে কি অসুবিধা হৈছে পলিটিকেল ক্লাছ অফ আছাম হেজ টেকেন এ ভেৰি ষ্ট্ৰং ডিচিশ্যন যে আমি শিক্ষক নিযুক্তিটো দুৰ্নীতি নকৰোঁ আমি চাকৰিটো আমি কাকো নকওঁ ইমান ডাঙৰ এটা চাইলেণ্ট ৰিভলিউচন থ্ৰ' পলিটিচিয়ান ভাৰতৰ কোনো ৰাজ্যতে আজিলৈকে সম্ভৱ হোৱা নাই কোনো ৰাজ্যতে মোক যদি গোটেই পঞ্চাছজন এম এল এ আহি প্ৰেছাৰ কৰিলেহেঁতেন যে দাদা আমাৰ এই দহটা ল'ৰাক আপুনি দিবই লাগিব আমাৰ পাৰ্টী মই কিমান সাহস গোটাম মইতো সাহস গোটাব নোৱাৰিলোহেঁতেন যদি মোৰ এক সত্তৰজন এম এল এ আহি ক'লেহেঁতেন যে মোৰ সমষ্টিৰ পৰা আমাৰ সমষ্টিৰ পৰা এই পাঁচজন পাঁচজন ল'ৰা পাছ কৰিছে আপুনি এজন এজনক দিয়ক মাত্ৰ চেয়াৰমেনক ক'ব লাগে এই চেয়াৰমেনে নুশুনিলে মই দ্বিতীয় এজন চেয়াৰমেন নিযুক্তি কৰিলোহেতেন কোনো অসুবিধা নাছিলে কাৰণ মাত্ৰ দুটা বছৰহে এজন চেয়াৰমেন থাকে ষাঠিৰ পৰা বাইষতী দুটা দিন ফাইলটো ৰখাই থ'লেই নতুন এজন চেয়াৰমেন আহি গ'লহেঁতেন আৰু ৰাজনীতি কৰা মানুহৰ মতে কাম কৰা কোনোতো মানুহৰটো অভাৱ নাই পৃথিৱীত হয়তো কৰিলেহেঁতেন কৰা মানুহো আছে কৰা মানুহো মই চিনি পাওঁ দ' ঝাৰ কোৱালিফাইড টু বি চেয়াৰমেন কিন্তু অসমৰ পলিটিকেল ক্লাছে এইটো মই আজি প্ৰথমবাৰ কৈছোঁ ইট ইজ দা জানি বা নাজানি বা যিকোনো কাৰণতে হওক অসমৰ পলিটিছিয়ানসকলে সিদ্ধান্ত ল'লে যে চাকৰি বাকৰিত আমি দুৰ্নীতি নকৰোঁ শিক্ষকতো নকৰোঁ গ্ৰেড থ্ৰীটো নকৰোঁ গ্ৰেড ফ'ৰতো নকৰোঁ এ পি এছ চিটো নকৰোঁ এছ চি এছ চো নকৰোঁ বহুতে পলিটিচিয়ানসকলক সন্দেহৰ চকুৰে চায় যে পলিটিচিয়ান মানে বেয়া কিন্তু অসমৰ প্ৰেক্ষাপটত ইমান ডাঙৰ নীৰৱ বিপ্লৱ কোনে সম্ভৱ কৰি তুলিলে অসমত ৰাজনীতি কৰা মানুহখিনি এতিয়া মই নেক্সট ষ্টেজত সুধিব খোজো আমি যদি নিযুক্তি নিকা কৰিব পাৰিলোঁ ৰাজনীতি কৰা মানুহসকলে অসমৰ বৰক্ৰেছিয়ে চৰকাৰী ত্ৰন্তটোক নিকা কৰিব পাৰে নে